টিম হাজৰিকা আৰম্ভণিতে এক ব্ৰেকিং নিউজ শোণিতপুৰৰ বৰছলৰ এক নম্বৰ বসা হিমলত অঘটন সংঘটিত হৈছে আজাদী কা অমৃত মহোৎসৱৰ শোভাযাত্ৰাত অংকলৈ ঢলি পৰিল আহতি কণ কণ ছাত্ৰ-ছাত্ৰী তিনিগৰাকী ছাত্ৰীৰ অৱস্থা সংকটজনক সংকটজনক অৱস্থাত ঢিকিয়াজুলিৰ মনবৰ নাথ সামূহিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে বৰছলা এম স্কুলৰ ৰেলীত এই ঘটনা সংঘটিত হৈছে আমি পুনৰবাৰ চলাইছো শোণিতপুৰৰ বৰছলৰ এক নম্বৰ বসা হিমলৰ পৰা আহিছে এই খবৰ য'ত অঘটন সংঘটিত হৈছে আজাদী কা অমৃত মহোৎসৱৰ শোভাযাত্ৰাত অংকলৈ ঢলি পৰিল আহতি কণ কণ ছাত্ৰী তিনিগৰাকী ছাত্ৰীৰ অৱস্থা সংকটজনক সংকটজনক অৱস্থাত ঢেকিয়াজুলিৰ মনবৰ নাথ সামূহিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে তেওঁলোকক বৰছলা এম স্কুলৰ ৰেলীত এই অঘটন সংঘটিত হৈছে প্ৰচণ্ড ৰোদ আৰু এই ৰোদৰ মাজত যিহেতু তেওঁলোকে আজাদী কা অমৃত মহোৎসৱৰ শোভাযাত্ৰাত অংশ লৈছিল যাৰ ফলতেই তেওঁলোক মূৰ ঘূৰাই পৰি গৈছে আঠটি কণ কণ ছাত্ৰী ঢলি পৰিল হঠাৎ ইয়াৰে তিনিগৰাকী ছাত্ৰীৰ অৱস্থা সংকটজনক বুলি আমি তথ্য লাভ কৰিছোঁ ইতিমধ্যে এই সংকটজনক অৱস্থাত ঢেকিয়াজুলিৰ মনবৰ নাথ সামূহিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে তেওঁলোকক বৰছলা এম স্কুলৰ ৰেলীত এই ঘটনা সংঘটিত হৈছে আজাদী কা অমৃত মহোৎসৱ উপলক্ষে জাগরণ যাত্রা লব দিছিল আর জাগরণ যাত্রার শেষত আমার তিনটা স্কুলক আর্ট কম্পিটিশন পাতি দিছি রাতেপা আমি যেটা ওলাও ওলাই গিয়ে পেলায় যেটা গন্তব্য স্থান পাও লগে এজন এজনের সাথে ধরি পড়ে দেখা দেখি অল্প বেশি গেছে এনেক আটজনমান ধরি লগে আমি তৎপরত করে ইয়ার তাদের লই আহিলো এটা বর্তমানে সাতজন ভাল হয়ে ঘরলে গেছে আৰু শেহতীয়া ভাষ্য আমি লাভ কৰিছোঁ সাতগৰাকী ভাল হৈ ঘৰলৈ উভতি যোৱা বুলি কোৱা হৈছে এগৰাকী বৰ্তমান চিকিৎসাধীন আমাৰ সতীৰ্থ সাংবাদিক হৰেণ ভূমিছ আছে ফুল লাইনত হৰেণ এগৰাকী চিকিৎসাধীন তেওঁৰ অৱস্থা বৰ্তমান কেনেকুৱা নিশ্চয়কৈ প্ৰাঞ্জল যিহেতু আজাদী কা অমৃত মহোৎসৱৰ উপলক্ষে শিক্ষা বিভাগৰ যি নিৰ্দেশনা অনুসৰি বিদ্যালয়সমূহত শোভাযাত্ৰা ওলোৱা হৈছে আজি সেই অনুসৰি বৰছলা যি এক নং বসা শিমলু মধ্য ইংৰাজী বিদ্যালয় এই বিদ্যালয়খনো শোভাযাত্ৰা উলিয়াইছিলে আৰু উৎকট গৰম আছিলে সেইবাবে আচলতে ছাত্ৰ ছাত্ৰীসকলো অংশ লৈছিলে এই শোভাযাত্ৰাত আৰু শোভাযাত্ৰাতে হঠাৎ আচলতে ছাত্ৰ ছাত্ৰী আঠগৰাকী ছাত্ৰী প্ৰখৰ ৰ'দৰ বাবে ঢলি পৰে আৰু লগে লগে আচলতে 108ৰে ঢেকিয়াজুলি যি মনবৰ নাথ সামৰিক চিকিৎসালয় আছে এই চিকিৎসালয়লৈ লৈ অহা হয় কিন্তু প্ৰথম অৱস্থাত তিনিগৰাকী ছাত্ৰ ছাত্ৰীৰ অৱস্থা সংকটজনক আছিল যদিও বৰ্তমান আচলতে এগৰাকী ছাত্ৰীৰহে অৱস্থা বৰ্তমান সংকটজনক তেওঁ চিকিৎসা চলি আছে বাকী সকল সুস্থ হৈছে তেওঁলোকক ঘৰলৈ নিয়াৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে প্ৰাঞ্জল হৰেণ খোৱা পানীৰ ব্যৱস্থা তাত কৰা হোৱা নাছিল নেকি শোভাযাত্ৰাত বা তেওঁলোকৰ বাবে আন আন কি কি সুবিধা তাত দিয়া হৈছিলে যিসকলে শোভাযাত্ৰাত অংশ লৈছিল প্ৰাঞ্জল ক'ব লাগিব যে আচলতে যি শোভাযাত্ৰা উলিয়াই শোভাযাত্ৰাত তেনেধৰণৰ কোনো ব্যৱস্থা লোৱা নহয় আচলতে যি বিদ্যালয় পৰিসৰ আছে যথেষ্ট গাঁও আছে সেই গাঁৱৰ মাজত তেওঁলোকে শোভাযাত্ৰা উলিয়ায় আৰু যথেষ্ট ৰোদ সেইবাবে আচলতে এনেধৰণে এই কণ কণ শিক্ষাৰ্থীসকল আছে প্ৰখৰ ৰোদত মূৰ ঘূৰাই ঢলি পৰে প্ৰাঞ্জল ধন্যবাদ জনাইছো প্ৰখৰ ৰোদত শোভাযাত্ৰা উলিওৱা হৈছিল কিন্তু যি যি সুবিধা লাগে সেইখিনি সুবিধা বিদ্যালয় কৰ্তৃপক্ষই কৰা বুলি আমাৰ সাংবাদিকে উল্লেখ কৰিছে বিশেষকৈ খোৱা পানীৰ সুবিধা প্ৰচণ্ড ৰোদৰ মাজত যিহেতু শোভাযাত্ৰা উলিওৱা হৈছিল খোৱা পানীৰ ব্যৱস্থা কৰা হৈছিল কিন্তু ৰোদে এওঁলোকক দহিছিল আৰু সেই প্ৰচণ্ড ৰোদৰ ফলতেই তেওঁলোকৰ মূৰ ঘূৰাই যায় আৰু যাৰ ফলত ঢলি পৰে সাতগৰাকীক ইতিমধ্যে ঘৰলৈ যাবলৈ দিয়া হৈছে যি সাতগৰাকীক প্ৰথম অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল কিন্তু এতিয়া এগৰাকী চিকিৎসাধীন হৈ আছে সৰ্বমুঠ আঠগৰাকী ভৰ্তি হৈছিল সাতগৰাকীক ঘৰলৈ যাবলৈ দিয়া হৈছে এগৰাকী এতিয়াও চিকিৎসাধীন অৱস্থাত আছে